কেনেকুৱা মজা লাগিছে আজি বিদ্যা খোজো পিতাটোৱে আমাক জমাটো আহোগে কি হল তোৰ এনেকে চাই আছ যে কি হল নক কিয়াত বাৰু মানুহজনীক কি হল তোৰ নেপায় কিন্তু দেই ভাবিলেই বেয়া লাগে তই কিবা খালি নেকি মাই আপোনাৰ আপোনাৰ দুখত খাইছো আজি মই আপুনি থাকোঁতে মাজুকাই এইটো কাম কৰিব লাগে নি বাৰু কি কাম কৰিলেনো নব কোনখন মুখে মই আপোনাক কথাটো কম আৰু নিজৰ মুখখনৰে কচোন কওঁ কওঁ আমাৰ মাজুকাই আৰু এজনী লৈ আনিলে কি অফিচতে আনি লুকুৱাই থৈ দিছে লুকুৱাই থৈ দিছে ভালে আছে দিয়ক এজনী ঘৰত এজনী অফিচত কি মজা টেটু চেপি মাৰি পেলাম চাওক ৰাইজ এইটোৱেই সেই অফিচটো যিটো অফিচে মোৰ পাৰ্চনেল লাইফটো খেলি মেলি কৰিব ওলাইছে মোৰ জীৱনটো ধ্বংস কৰিব ওলাইছে মোৰ লগত ভিতৰলৈ গৈ থাকক সবিশেষ জনাই আছোঁ মই আপোনালোকক আহক যিটো মানুহক মই আটাইতকৈ বেছি বিশ্বাস কৰিছিলোঁ বেছি মৰম কৰিছিলোঁ সেই অফিচটো যাওঁতে সেই মানুহটোৱে এইজন দেখিছে এইজনৰ নাম উৎপল তেওঁ হৈছে এইটো অফিচৰ পিয়ন এয়া দেখিছে ডিউটি অৱস্থাত কি কৰি আছে তেওঁ গমেই নাপায় এয়া টেবুলত যে বহি আছে চাওক এয়া হৈছে কাবেৰী বাইদেউ অফিচত কি হৈ আছে সকলো জানে কিন্তু একো নকয় এওঁলোকে সকলোৱে মিলি মোৰ জীৱনটো শেষ কৰিব ওলাইছে মই আপোনাৰ ভিতৰলৈ গৈ আছোঁ অপূৰ্ব শইকীয়া ক'ত বহি থাকি মই আপোনালোকক দেখুৱাই আছোঁ এই ভিতৰলৈ গৈ আছোঁ এইজনে সেইজন অপূৰ্ব শইকীয়া আজিৰ কাহিনীৰ মেইন নায়ক নায়ক নমস্কাৰ
আৰু এয়া এইটো হৈছে অফিচ মই আপোনালোকক দেখুৱাই আছো অপূৰ্ব হয়কে বিয়া পাতি এজনী ছোৱালীক ক'ত লুকুৱাই ৰাখিছে এইটোৱে সেই অফিচটো আপুনি এইভাগ কাম কেতিয়া কৰিলে এই ৰবাহে কি কৈ আছে এওঁ হেৰা কি বলকি আছা হে কোনে বিয়া পাতিলে ৰবা ক'ত আছে তাই কোন তাই ক'ত আছে আৰে কাৰ কথা কৈছা এখেতে নকয় মই দেখুৱাই আছো মই নিজে ভিতৰলৈ গৈ দেখুৱাই আছো আপোনালোকে দেখিবলৈ পাব মই গৈ আছো এয়া এয়া নহয় এইগৰাকী নহয় এয়া আজিৰ কাহিনীৰ মেইন নায়িকা কি হ'ল আকৌ কিহৰ হুলস্থুল হৈ আছে ইয়াত এখেতেই সেই অপেশ্বৰীজনী আৰু এখেতেই সেই অপূৰ্ব শইকীয়া যোনে আজি অফিচতে আনি সোমোৱাই ৰাখিছিলে এখেত আমাৰ অফিচৰ বিডিঅ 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 মই বেকাৰটো সেইকাৰণে আপুনি বিডিঅক ধৰিলে হেৰা কি কৈ আছা হে তুমি এইবিলাক হেৰা শুনাচোন এখেত এখেত দেখোন আমাৰ ডলি বাৰ্থডেত গৈছিল ডলি বাৰ্থডেত গৈছিল ডলি বাৰ্থডেত গৈছিল ডলি বাৰ্থডেত গৈ পেলাই আমাৰ ঘৰো চাহ আহিলিগে কোন আপুনি মই অপূৰ্ব শইকীয়াৰ প্ৰথম পত্নী পত্নী প্ৰথম পত্নী হেৰা তুমি মোৰ প্ৰথম পত্নী নহয় একমাত্ৰ পত্নী অঁ তাকেইতো জানি শুনিনো কোনোবাই দুবাৰ ছুইচাইড কৰিবনে ওলাই যাওকচোন আপুনি ইয়াৰ পৰা কিয় ওলাই যাম মই আপুনি ওলাই যাব লাগিব মোৰ মানুহজনৰ লাইফৰ পৰা কাবেৰী এয়া এয়া চাওক এইগৰাকীয়ে এইগৰাকীয়ে সেইগৰাকী চাওক আপোনালোকে এয়া চাওক কেনেকৈ বৰষাইছে আন্দোলনকাৰী চাওক এইগৰাকীয়ে সেইগৰাকী চাওক আপুনি বাহিৰলৈ বলকচোন ইয়াত হুলস্থুল নকৰিব বলক বাহিৰলৈ বলক কেনেকে আন্দোলনকাৰী মোক বন্ধ কৰিবলৈ চেষ্টা কৰিছে কেনেকে মোক বান্ধি ৰাখিছে আপোনালোকে চাওক ৰাইজ চাওক কেনেকে মোক চুচুৰাই নিছে আপোনালোকে চাওক ৰাইজ দেখিছে নহয় মোৰ এই প্ৰতিবাদ কিন্তু হাইকোৰ্টলৈকে যাব আপুনি জলে যায় গৈ চাওক ৰাইজ ইয়াত হুলস্থুল নকৰিব মই যাওঁ মই চাওক ৰাইজ চাওক কি কৰিব দেখিছে ৰাইজ কেনেকে মোক বান্ধি থৈছে চাওক আপোনালোকে আপুনি এবাৰ বন্ধ কৰক হেৰা তোমাক ক'ত বান্ধি থৈছে হে বেয়া নাপাব দেখিছে ৰাইজ কেনেকে মোৰ অনুমতি নোহোৱাকে দ্বিতীয় বিবাহ কৰিছে চাওক সেইজনে এইজন চাওক নহয় নহয় তুমি যি কৰা ঘৰত কৰিবা বলা চাওক ৰাইজ এতিয়া মোক আকৌ ঘৰ যাবলৈ কৈছে ৰাইজ এইজনে সেইজন এইজনে দ্বিতীয় বিবাহ কৰা মানুহজন এইজনেই চাওক এইজনেই কোনে দ্বিতীয় বিবাহ কৰালেহে চাওকচোন আমাৰ এওঁ মোক নজনোৱাকে আৰু এজনী বিয়া কৰাই অফিচত সোমোৱাই থৈ দিছে কোন জানিছা এইজনী দেখা নাই নেকি এইজনী আমাৰ বিডিঅ' বাইদেউহে নমস্কাৰ বাইদেউ তাকেইতো বিডিঅ'কে বিয়া পাতি পেলাই মোৰ লাইফটো বৰবাদ কৰি দিলে তোমাৰ কিবা ভুল হৈছে নেকি বোৱাৰী বাইদেউৰ নিজা সংসাৰ আছে নহয় কোনোবাই মিছাকৈ কৈছে তোমাক আৰু বাইদেউৰ দৰে এগৰাকী ভদ্ৰ মহিলাক কোনোবাই এইবিলাক বদনাম কৰিবলৈকে উলিয়াইছে বুজিছা আপোনাক এইবোৰ কথা কোনে ক'লে কওকচোন বৌ আমাৰ দিখৰে আকৌ দিখৰে ভাল হ'ল বৌ সেইটোৱে চাগে নিচাতে আবুল তাবুল খোপা বকি আছে হৰা নিচাতে ক'লে মানে নিচা তাক কোনে খোৱালে নিচা মানে হেৰি ছাৰ ক'ৰবাত বোলে ভাং খালে ভাং আৰু ভাং খোৱাৰ পিছত বোলে আমাৰ সেই চাৰিআলি যে বন্ধ দোকানকেইখন তাত বোলে হেৰি দুপেকেট মালো খাই দিলে খাই লৈ এতিয়া সেই আবুল তাবুল বকি ফুৰিছে চাগে হৰা ৰবাচোন ৰবা তাক এই বেয়া বস্তুবিলাক খোৱালে কোনে খোৱালে মানে হেৰি ভাংটো বাৰু কোনে খোৱাব গম পাইছে নহয় হেৰি ভাংটো বাৰু শিৱ বাবা প্ৰসাদ খালে আৰু কেনেবাকৈ কিন্তু মদটো কোনে খোৱালে ভাংটো শিৱ বাবাৰ প্ৰসাদ মদটো আকৌ কালিমাৰ প্ৰসাদ আৰু ছাৰ মদটো খালে একো নহয় দিয়কচোন নহয় খোৱালে কোনে তাক মদ মদটো ছাৰ মই খোৱাব পাৰোঁ নেকি ছাৰ নাই খোৱা মই